নমস্কাৰ, মই ডাইটিচিয়ান ঋতুমণি। আজি আপোনালোকৰ ওচৰলৈ এটা পুষ্টিকৰ ৰেচিপি লৈ আহিছোঁ, যিটো আপুনি টিফিন ব্ৰেকফাষ্টত ইউজ কৰিব পাৰে। সজিনা পাতৰ এটা ৰেচিপি শ্বেয়াৰ কৰিম। তাৰ কাৰণে এনেকৈ পাতবিলাক ওলাই ল'ব। সজিনাৰ বহুত গুণাগুণ আছে, মই আগৰ ভিডিঅ'ত শ্বেয়াৰ কৰিছোঁ, আপুনি চেক আউট কৰিব পাৰে। এনেকৈ সজিনাৰ পাতবিলাক এৰুৱাই ল'ব, ধুই ল'ব আৰু আটা লৈ লৈছোঁ, ময়দা নল'ব কিন্তু। আৰু আমি লৈ লৈছোঁ কালজিৰা, অকণমান আদা, জলকীয়া, শুকান জলকীয়া আৰু কেঁচা জলকীয়া। আজি আমি বনাম পৰঠাৰ কাৰণে আমি কি কৰিম, প্ৰথমতে যিখিনি সজিনা পাত আছে সেইখিনি কেঁচাই নিদিওঁ, অকণমান ভাজি ল'ম। ইয়াতে আমি বিলনা ঘি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ভাবিব পাৰে যে ঘি কেনেকৈ হেল্ডি হয়। এই প্ৰকাৰৰ ঘি, যিটো বিলনা ঘি হয়, সেইটো আমাৰ স্বাস্থ্যৰ কাৰণে বেষ্ট হয়। ইয়াৰ গুণাগুণ মই এটা নেক্সট ভিডিঅ' শ্বেয়াৰ কৰিম ভালকৈ আপোনালোকৰ লগত। কিন্তু মই কৈ দিওঁ, এইটো একেবাৰে হেভি নহয়, বহুত লাইট হয় আমাৰ বডিৰ কাৰণে। আমাৰ স্বাস্থ্য ভালে ৰখাত আৰু ওজন কমোৱাটো আমাক হেল্প কৰিব। বিশ্বাস নহয়, কিন্তু এইটো সঁচা হয়। এনেকৈ আমি ইনগ্ৰেডিয়েণ্টছবিলাক ভাজি ল'ম। আদা, জলকীয়া, আপোনালোকে ইয়াতে পিঁয়াজ আৰু নহৰু ইউজ কৰিব পাৰে, কিন্তু আমি ইয়াতে ইউজ কৰা নাই, কাৰণ শাওনৰ মাহ চলি আছিলে। আমি এনেকৈ সজিনা পাতটো ভাজি ল'ম। আপোনালোকে কোৱান্টিটি নিজৰ অনুসাৰে দিব পাৰে, এইটো অলপ শুকাই যাব। এনেকৈ ভাজি ল'ম। আমি কালজিৰা দিছোঁ, আদা দিছোঁ আৰু জলকীয়া দিছোঁ, নিমখ দি দিছোঁ আৰু অলপমান ভাজি লৈছোঁ। সজিনা পাত বহুত পুষ্টিকৰ হয়। কেলছিয়াম, আইৰণ আৰু বহু ধৰণৰ পুষ্টি থাকে, যিটো আমাৰ ৰেগুলাৰ লাইফত সকলোৰ কাৰণে দৰকাৰ। এইটো ৰেচিপি আপুনি নিজৰ সৰু ল'ৰা ছোৱালীকো বনাই খুৱাব পাৰে, নিজেও খাব পাৰে। টেষ্টিও হয় আৰু বহুত পুষ্টিকৰো হয়। সেইকাৰণে এইটো ৰেগুলাৰ ডায়েটত আপোনালোকে আনিবলৈ যত্ন কৰক। এনেকৈ অলপমান ভাজি ল'ম, বেছি ভাজি নলওঁ। ভাজি কেনে আমি এইটো আটাত দি দিম। আপোনালোকে ময়দা ব্যৱহাৰ নকৰিব, ময়দা কিন্তু আমাৰ কাৰণে ঠিক নহয়। আপোনালোকে আটাই ব্যৱহাৰ কৰিব পৰঠাৰ কাৰণে। এতিয়া এইখিনি শুকানকৈ প্ৰথমতে আমি সানি ল'ম, একো নিদিয়াকৈ ইয়াতে শুকানকৈ সানি ল'ম। সজিনাৰ পাত অতি সহজে আমাৰ ওচৰত পোৱা যায়, যদিও আমি ইয়াৰ এতিয়ালৈকে বেছি ভেলু নাজানো, ভেলিউটো গম পোৱা নাই কাৰণে ভালকৈ ইউজ কৰিব নাজানো। সেইকাৰণে এতিয়া মই কৈ আছোঁ, আপুনি ভালকৈ ডিটেইলি ভিডিঅ'টোত চাই ল'ব ইয়াৰ গুণাগুণ। ইয়াতে পানী দি অকণ অকণকৈ আটা যেনেকৈ মাৰোঁ তেনেকৈ মাৰি ল'ব। পানীটো নিজৰ আটাৰ অনুযায়ী এনেকৈ মাৰি ল'ব। ছফ্ট আটা মাৰি ল'ব। এনেকৈ চাব কি দেখাতো ধুনীয়া লাগে, সৰু ল'ৰা ছোৱালীক খুব ভাল পাব। সিহঁতে এনেকৈ ইউনিক বস্তু বিচাৰি থাকে, বৰিং হৈ যায় সিহঁতে খাই খাই। এনেকৈ আপোনালোকে পাতটো অলপ ভাজি ল'ব, কিন্তু কেঁচা পাত দিলে অকণমান বেয়া লাগিব পাৰে। এনেকৈ লাড়ু বনাই ল'ব আৰু নিজৰ অনুযায়ী কেনেকৈ খায়, সৰু ডাঙৰ সেনেকৈ লাড়ু বনাই ল'ব পাৰে। আমাৰ মানুহে পৰঠা ক'লে অকল বাহিৰৰ পৰঠাহে বুজে বা ময়দাৰ পৰঠা বুজে, কিন্তু ঘৰতে এনেকৈ আমি ধুনীয়াকৈ টিফিন বনাই আমাৰ সৰু ল'ৰা ছোৱালীক টিফিনত এনেকুৱা বিভিন্ন ধৰণৰ পৰঠা দিব পাৰোঁ, বিভিন্ন ধৰণৰ শাক এনেকৈ ইনক্লুড কৰিব পাৰোঁ, কাৰণ সিহঁতে ডাইৰেক্ট শাক নাখায়। সৰু ল'ৰা ছোৱালীৰ কাৰণে বেষ্ট হয়, আমাৰ মহিলাসকল বা ডাঙৰ মানুহৰ কাৰণেও খুবেই ভাল হয়। ফেট নাবাঢ়ে এইটো পৰঠা খালে, কাৰণ এই যিটো আমি ঘি ব্যৱহাৰ কৰিছোঁ বহুত উন্নত পৰিমাণে, মানে উন্নত ঘি হয়, বিলনা ঘি। এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, আৰু নাথাকিলে আপোনালোকে অলপ অইলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ৰিফাইন অইল আপোনালোকে এভইড কৰিব। আৰু এনেকৈ আমি টাৱাটো গৰম কৰি আমি ৰুটি নিচিনাকৈ এনেকৈ চেকি ল'ম। যদি আপোনাৰ লগত ভাল ঘি নাই, আপুনি অইল খাব নোখোজে, তেনেহ'লে আপোনালোকে ইয়াৰ ৰুটি বনায়ো খাব পাৰে। নৰ্মেল ৰুটি যেনেকৈ আমি বনাওঁ তেনেকৈ সজিনা পাতটো দি কেনে তেনেকৈ ৰুটি বনায়ো খাব পাৰে, অসুবিধা নাই, পুষ্টিও পাব আপোনালোকে। আপোনালোকে ইয়াৰ যদি এনেকৈ খাব নোখোজে, ইয়াৰ ৰসটো ওলাই কেনে পুৰি বনাই কেনেও খাব পাৰে। সৰু ল'ৰা ছোৱালী কালাৰফুল পুৰি খাব বহুত ভাল পায়, তেনেকৈ পুৰিও বনাই কেনে দিব পাৰে। আপুনি যদি ভালকৈ মোৰ ভিডিঅ'টো চাই আগত, যে মৰিংগা লিভছ বা সজিনা পাতৰ যিটো বেনিফিটছ আছে মহিলাৰ পৰা সৰু ল'ৰা ছোৱালীৰ পৰা বুঢ়া মানুহলৈকে, কাৰণ ইয়াত কেলছিয়াম, আইৰণ, বিভিন্ন ধৰণৰ ভিটামিন, ডায়েবেটিছৰ কাৰণে খুব ভাল। এনেকৈ ডিটেইলিঙত মই আপোনাক এটা ভালকৈ ভিডিঅ' বনাইছোঁ, সেইটো আপোনালোকে চেক আউট কৰি ল'ব। মেইন কথা হ'ল আমি খাব লাগে, বহুত ইম্পৰ্টেণ্ট, আমি খাব লাগে। সেইকাৰণে নিজৰ পচন্দ মতে ৰেচিপি আপোনালোকে বনাব পাৰে, আৰু ৰেচিপি বনাই কেনে আপোনালোকে খাব পাৰে। এইটো পৰঠাটো একদম ছফ্ট হৈ থাকে, সেইকাৰণে আপোনালোকে টিফিনতো দি পঠাব পাৰে, টান হৈ নাযায়। আৰু আমাৰ পৰঠা অলমষ্ট ৰেডি হৈ গৈছে।
চ' অইলটো মন ৰাখিব, ৰিইউজ নকৰিব। যিটো অইল ইউজ কৰিছে বাৰে বাৰে ইউজ কৰি নাথাকিব। ঘি ইউজ কৰিলে ঘৰুৱা ঘি ইউজ কৰিব পাৰে, আৰু নহ'লে একেবাৰে বাহিৰৰ ঘি যিবিলাক অন্নপূৰ্ণা, আমুল এইবিলাক ইউজ নকৰিব। আৰু এই পৰঠা আমাৰ ৰেডি হৈ গৈছে খোৱাৰ কাৰণে। ইয়াক দৈৰ লগত আপুনি খাব পাৰে, চাটনিৰ লগত খাব পাৰে, চাহৰ লগত খাব পাৰে। কেচাপটো এভইড কৰিব, কেচাপটো ইমান ভাল বস্তু নহয়। চ' ট্ৰাই কৰিব, কেনে লাগিছে আমাক কমেণ্ট ছেকশ্যনত জনাব।